হেল্ল' ফ্ৰেণ্ডছ, কেনে আছে আপোনালোক? আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু আমিও ভালে আছোঁ। এটা নতুন ভ্লগলৈ আপোনালোক সকলোকে পুনৰ স্বাগতম জনাইছোঁ। এতিয়া ৰাতিপুৱা বাজিছে 8টা আৰু এয়া মই ৰাতিপুৱা অলপ চাফ চিকুণ কৰিছোঁ। যিখিনি মানে ৰাতি আমি শোৱাৰ আগতে খেলোঁ, আমাৰ যিটো লিভিং ৰুম আছে তাতে আমি খেলোঁ, কিবাকিবি কৰোঁ, তাইও তাতে খেলি থাকে আৰু সেইকাৰণে বস্তুবোৰ মানে অৰ্গেনাইজ হৈ নাথাকে। সেইকাৰণে ৰাতিপুৱাই আজি এইখিনি মই এতিয়া অৰ্গেনাইজ কৰি ল'ম। আৰু আজি হৈছে থাৰ্চডে, যিহেতু আজি মই লিভিং ৰুমৰ বিছনাৰ কাপোৰবোৰ চেঞ্জ কৰিম আৰু তাত মই নতুন বেডশ্বীট পাৰি ল'ম। আৰু লিভিং ৰুমটোতে মই সাধাৰণতে পিহুক ব্ৰেকফাষ্ট, লাঞ্চ, ডিনাৰ আৰু স্নেক টাইমতো তাই ইয়াতে বহি পেলাই খায়। সেইকাৰণে ইয়াৰ বিছনাখন খুব সোনকালে বেডশ্বীটখন চেঞ্জ কৰিবলগীয়া হয় আৰু সোনকালে লেতেৰা হয়। আৰু আজি মই হোৱাইট বেডশ্বীটে পাৰিলোঁ ইয়াত। আচলতে হোৱাইট বেডশ্বীট বেছি সোনকালে লেতেৰা হয়, কিন্তু তথাপিও ভাবিলোঁ কেতিয়াবা লাইট কালাৰৰ বেডশ্বীট পাৰিলে বা লাইট কালাৰৰ কাৰ্টেনছ লগালে ৰুমবিলাক ব্ৰড ব্ৰড দেখা যায়। সেইকাৰণে মই আজি লাইট বেডশ্বীট পাৰিলোঁ। কেতিয়াবা বেছি হেভি ফুল লগা বেডশ্বীট পাৰিলে অকণমান ৰুমটো কনজাষ্টেড যেন লাগে। তাৰপাছত বাকী মই অৰ্গেনাইজ বাকীখিনি কৰি আহি পেলাই মই এতিয়া প্ৰথম কাম কৰোঁ তাইৰ বটলটো ধুই, আৰু নেক্সট যেতিয়া তাই জুচ খাব বা কিবা খাব তাৰ কাৰণে মই গোটেইখিনি প্ৰিপেয়াৰ কৰি ৰখা, যাতে তাই খাব বিচাৰিলে যাতে একো অসুবিধা নহয়। যিহেতু মই যেতিয়া কিটচেনত ভাত ৰান্ধোঁ তাই ইয়াতে খেলি থাকে, কিটচেনৰ কাপবোৰ্ডত যিমান যি বস্তু আছে, কিছুমান লাগতিয়াল বস্তু, অলাগতিয়াল বস্তু, তাই সকলোবোৰ উলিয়াই পেলাই তলত লৈ পেলাই খেলি থাকে। আৰু সেইকাৰণে গোটেইবোৰ বস্তু মই এতিয়া সামৰিম। আৰু সামৰি পেলাই মই আজি এতিয়া মই গোসাঁইক চাকিও দিয়া নাই, গোসাঁইক চাকি দি আৰু মই বাকী ৰন্ধা বঢ়া ষ্টাৰ্ট কৰিম। এইখিনি সময় মোৰ খুব ভাল লাগে। এইখিনি সময়ত মই যেতিয়া গোসাঁইক পূজা কৰোঁ তেতিয়া এনেকুৱা লাগে যেন কোনো মানে এনেকুৱা ভগৱানক পূজা নকৰোঁ যে কোনোবা ভগৱান আছে যি আমাক চাই আছে বা যি আমাক পৰিচালনা কৰে, তেনেকৈ কেতিয়াও নাভাবোঁ। কিন্তু এইটো জানো যে এটা সুপ্ৰিম এনাৰ্জি নিশ্চয় আছে আৰু তেওঁ ভাল হওক বেয়া হওক বা তেওঁৰ বিষয়ে একো নাজানো, কিন্তু তেওঁৰ ওচৰত মূৰ দুৱাব লাগে বুলি এটা মনত ভাব। আৰু তাতকৈ বেছি আৰু মই ভগৱানক সিমান বেছি একো নামানো। আৰু পিতাৰ ফটোখনত সেৱা কৰাটো এতিয়া ৰেগুলাৰ অভ্যাস হৈছে। এতিয়া এনেকুৱা ফিল হয় যেন পিতা এতিয়া ডিভাইন এণ্টিটি, যিহেতু তেওঁ ফিজিকেল ফৰ্মত নাই এতিয়া, মোৰ তেনেকুৱাই লাগে। এয়া বাৰু সকলোৰে নিজা নিজা ভাব, কোনে কেনেকৈ লয়। বহুতেই ভাবে যে মৃত্যুৰ পিছত একো নাথাকে, যেনেকুৱা মোৰ ইয়াতে মোৰ যিগৰাকী নেবাৰ আছে তেওঁলোকে কেতিয়াও মৃতক মানে মাক দেউতাক যদি কোনোবা ঢুকাইছে তেওঁলোকৰ ফটো কেতিয়াও নাৰাখে। তেওঁলোকে ফটো নাৰাখে মিনছ মানে এনেকুৱা নহয় যে ৰেচপেক্ট নাই, কিন্তু তেওঁলোকে ভাবে আৰু যিটো বস্তু নাই সেই বস্তুটো নাই, কিন্তু আমাৰ কাৰণে বা মোৰ কাৰণে আৰু অলপ বেলেগ। আৰু মই মোৰ মাকো দেখিছোঁ, মায়ে সদায় মোৰ দেউতাৰ ফালৰ ককা আইতা আৰু মাৰ নিজৰ মাক দেউতাকৰ ফটোত সদায় ধূপ চাকি জ্বলোৱা দেখিছোঁ। সেইকাৰণে নেকি এইবোৰ আচলতে বহু ক্ষেত্ৰত কালচাৰেল হয় বা ফেমিলিৰ পৰাও বহুত বস্তু আহে তেনেকুৱাই চাগে। তাৰপাছত এয়া মই খিচিৰি প্ৰিপাৰেশ্যন কৰিছোঁ। নহৰু পিঁয়াজখিনি প্ৰথমতে তেলত ভাজি লৈছোঁ আৰু তাত মই মোৰ সকলোতকৈ ভাল পোৱা ভেজিটেবল দিছোঁ ৰঙালাও আৰু আলু, আৰু একেবাৰে লাষ্টত দিছোঁ বিলাহী। বিলাহী দি মই কুকাৰত চেটি মাৰিম। তাৰপিছত ইয়াত মছলা বুলিবলৈ বিশেষ একো নাই, হালধি, জিৰা, ধনিয়া। মোৰ কেতিয়াও বহুত ফেঞ্চি খানা আপোনালোকে নেদেখিব, কাৰণ আমি ইমান ফেঞ্চি খানা নাখাওঁ। কেতিয়াবা যদি বহুত কিবা ফেঞ্চি খাবলৈ মন যায় তেতিয়া ৰঞ্জনে বাহিৰৰ পৰাই অৰ্ডাৰ কৰি খায় নন ভেজ। মোক কেতিয়াও ফ'ৰ্চ নকৰে মই বনাই দিবলৈ। বা আৰু কি হয়, যেতিয়া এজন মানুহে খায়, এটা ডাঙৰ চিকেন কিনি আনিম, এজন মানুহে যেতিয়া খায় তেতিয়া সেইটো
পাঁচ ছদিন খাব লাগিব আৰু ৰঞ্জনে বহুত কম খায়। সেইটো কাৰণে মই ঘৰত নন ভেজ নবনাওঁ, বাকী মোৰ নন ভেজ বনোৱাত একো আপত্তি নাই। তেনেদৰে আৰু এতিয়া ভাবিছোঁ বিহুৰ কাৰণে অকণমান আলু ফ্ৰাই কৰিম, যিহেতু তাই আলু ফ্ৰাই খাই ভাল পায়, সেইকাৰণে ভাবিছোঁ পিঁয়াজ দি আজি আলুৰ শ্বেপটো মই দীঘলীয়াকৈ কাটিছোঁ, নাজানো তাই লাইক কৰে নে নকৰে। অকণমান মাইল্ড জলকীয়া জ্বলা জ্বলা ভাৱ এটা হ'লে তাই ভাল পায়, সেইকাৰণে কম জ্বলা থকা এটা কেঁচা জলকীয়াও দি দিম আজি। আলু ভাজিয়ে মোক সদায় নষ্টালজিক কৰে, কাৰণ মনত পৰে স্কুলৰ দিনবিলাক। মোৰ মা যিহেতু চাকৰিয়াল আছিলে আৰু পিতাও চাকৰিয়াল, মাও চাকৰিয়াল, সেইকাৰণে আমাৰ কেনেকুৱা হয় কেতিয়াবা মায়ে যদি অফিচত যাওঁতে কিবা বনাই থৈ যাবলৈ সময় নাপায়, মায়ে সদায় দাইলত আলু সদায় দি থৈ যায়, ভাত দাইলখিনি মায়ে বনাই থৈ যায়। যদি একো এক্সট্ৰা বনাবলৈ টাইম নাপায় মায়ে আলু দাইলত দি থৈ যায়, সেইখিনি উলিয়াই আমি ফ্ৰাই কৰি পেলাই পিছত স্কুলৰ পৰা আহি পেলাই খাওঁ। আৰু সেইকাৰণে আলু মানে বিৰাটেই প্ৰিয়। আৰু যদি কেতিয়াবা মায়ে বনাই থৈ যাবলৈ টাইম নাপায় আৰু পিতাৰ কলেজৰ গৰম বন্ধ থাকিলে পিতা ঘৰতে থাকে, পিতাই সদায় আমি স্কুলৰ পৰা আহি পোৱাৰ সময়ত আলু ভাজি এনেকুৱা ধৰণে দীঘল দীঘলকৈ আলু কাটি আলু ভাজি সদায় ৰেডি কৰি থয়, কাৰণ আলু ভাজি আমাৰ গোটেইবিলাকৰে প্ৰিয়। সেয়াই আৰু এতিয়া মই কি কৰিম, আলু ভাজিখিনিও হৈ আছে আৰু মই কিটচেনৰ যিখিনি ক'ৰবাত দাগ লাগিছে কিবা হৈছে কাপোৰখিনি অকণমান চাফ চিকুণ কৰি দিছোঁ। এয়া মোৰ আলু ভাজি ৰেডি হৈ গ'ল আৰু অকণমান তথাপিও মই 2 মিনিট ৰাখিম, আৰু ৰাখি পেলাই মোৰ আলু ভাজি ৰেডি হৈ যাব। আৰু এয়া মোৰ খিচিৰিখিনি দেখিছে, খিচিৰিখিনি মই অকণমান জুলীয়াকৈ বনাইছোঁ যাতে বিহুৱে খাবলৈ অসুবিধা নাপায়। আৰু এয়া হৈছে কেৰামেলাইজ কৰা মুড়ি, তাই খুব ভাল পায়। তাইক আজি মই ইভিনিং স্নেক্সত কেৰামেলাইজ কৰি পেলাই মুড়ি দিছোঁ। মই আগতে চাগে ৰেচিপি দিছিলোঁ বা আগতে কোনোবা এটা ব্লগত মই শ্বেয়াৰ কৰিছিলোঁ, মখানা মই এনেদৰে বনাওঁ। তাই খুব ভাল পায়, অকণমান তিলো যদি দি দিয়া যায় তেতিয়াহ'লে আকৌ বেছি হেলদি হৈ পৰে। আৰু তাই খুব ভাল পাইছে খাই। তাৰপাছত ইভিনিং আমি সদায় ইভিনিং ৱাকত যাওঁ আৰু আমাৰ ওচৰতে থকা মলটোত যিটো একুৱেৰিয়াম আছে তাত গৈ আমি মাছ চাওঁ। তাই সদায় মোক তালৈকে টানি টানি লৈ যায় আৰু তাই মাছ চাই পেলাই খুব ভাল পায়, আৰু মানে কালাৰফুল মাছবোৰ দেখি তাই বিৰাট বেছি হেপ্পী হৈ যায়। আৰু এয়া হৈছে মোৰ ডিনাৰৰ প্ৰিপাৰেশ্যন। ডিনাৰত আজি মই বনাম ৰঙালাওৰ পৰঠা, বহুত বেছি টেষ্টি হয়। আৰু লগত এয়া মই বনাইছোঁ দহি ভিন্দি আৰু লগত মই পৰঠাৰ লগত দহি ভিন্দি খাম। আৰু বিহুৱে একো নাখায় অকল পৰঠা খাব। এয়া মই আচলতে বিহুক পৰঠা বনাই খোৱালোঁ আৰু আমাৰ কাৰণে এনেদৰে ৰুটিয়ে বনালোঁ শুকানকৈ, বহুত বেছি ভাল লাগে। এনেদৰে যিকোনো ধৰণৰ ভেজিটেবলেৰে বনালে বহুত বেছি টেষ্টি লাগে। অকল হুইট অৰ্থাৎ অকল আটা খোৱাতকৈ আটাত যদি এটা ভেজিটেবলেৰে মিক্স কৰি পেলাই বনায় ৰুটিটো তেতিয়া বহুত বেছি হেলদি হয় আৰু ল'ৰা ছোৱালীও মানে ভাল পায় আৰু সিহঁতৰ কাৰণেও ভাল।
আৰু আজি শুক্ৰবাৰৰ দিনটো এনেদৰে ষ্টাৰ্ট কৰিছোঁ মই তাইক ৰাতিপুৱা তাইক মই ৰাতিপুৱা যি ব্ৰেকফাষ্ট দিছিলোঁ একচুৱেলি তাই নাখালে সেইকাৰণে তাই এতিয়া মানে অলপ খেলি আছে খেলি থাকিলে যেতিয়া সিহঁতৰ ভাগৰ লাগে তেতিয়া সিহঁতে অলপ খাই ভাল পায় সেইকাৰণে খেলি থাকোঁতে মই অলপ অলপ কিবাকিবি তাইক খুৱাই আছোঁ আৰু তেনেদৰে তাইৰ পেটটো যেতিয়া ভৰিব তাই শুই যাব আৰু এতিয়া তাই গা পা ধুই মানে ৰেডি আৰু শুবৰ কাৰণে তাৰপাছত মই আজিও দুপৰীয়াৰ কাৰণে বেলেগ ভেজিটেবল দি পেলাই খিচিৰি এটা বনাইছোঁ আৰু এইটো কেনেদৰে বনাওঁ মই আপোনালোকক দেখুৱাম আৰু খিচিৰিত এনেকুৱা হয় যে ভেজিটেবলটো যদি চেঞ্জ কৰি দিয়ে খিচিৰিৰ টেষ্টটো চেঞ্জ হৈ যায় আৰু সেইকাৰণে আজি অকণমান বেলেগ ভেজিটেবল দি পেলাই বনাইছোঁ আজি ৰঙালাও আছে আলু আছে আৰু লগত মই গাজৰো এড কৰিছোঁ বেলেগ একো ভেজিটেবল নাছিলে আৰু ইয়াত মই নহৰু আৰু পিঁয়াজখিনি একেলগে ফ্ৰাই কৰিম মানে তেলত একো মানে বেলেগকৈ ফ্ৰাই নকৰোঁ একেলগে ফ্ৰাই কৰিম তেতিয়া টেষ্টটো অকণমান চেঞ্জ হ'ব আজি খিচিৰিৰ লগত বনাম বুলি ভাবিছোঁ কেপচিকাম আৰু আলুৰ এখন ভাজি কেপচিকাম আৰু আলুৰ ভাজিখন মই কেনেদৰে বনাওঁ একচুৱেলি সকলোৱে বনায়েই চাগে ঘৰত মই কেপচিকাম বিৰাটেই ভাল পাওঁ কিন্তু ৰঞ্জনে বহুত বেছি এটা ভাল নাপায় কিন্তু আজি ভাবিলোঁ আজি দুপৰীয়া কেপচিকাম আৰু আলুৰ ভাজিখন মই খিচিৰিৰ লগত জুতি ল'ম একদম চিম্পল তেলত জিৰা দিছোঁ তাৰপাছত নহৰু পিঁয়াজখিনি দিছোঁ আৰু বাকী সেইখিনি দি অকণমান ভাজি ল'ম আৰু আলুখিনি প্ৰথমতে মই অলপমান ভাজি পেলাই ফ্ৰাই কৰি ল'ম যিহেতু আলুখিনি অকণমান সিজাৰ পিছতহে মই কেপচিকামখিনি দিম কাৰণ আলু সিজোঁতে অকণমান সময় লাগে ইয়াত মই নিমখ দিছোঁ আৰু হালধি জিৰা গুড়ি ধনিয়া গুড়ি আৰু অকণমান আমচুৰ পাউডাৰ দিম যিহেতু মোৰ বিলাহী নাই আজি সেইকাৰণে অকণমান টেঙা টেঙা ভাৱটো হ'বৰ কাৰণে অকণমান আমচুৰ পাউডাৰ দিম এইখিনি এতিয়া আলুখিনি মই ঢাকি ঢাকি সিজাই ল'ম আলুখিনি সিজাৰ পিছত ইয়াত মই দিছোঁ কেপচিকাম আৰু কেপচিকামখিনি দি এতিয়া মই ঢাকি ঢাকি গোটেই ভেজিটেবলখিনি ভালদৰে সিজালৈকে এইখিনি বনাই ল'ম আৰু বিহু টোপনিৰ পৰা উঠিছে আৰু তাইক এতিয়া মই খোৱাম আৰু আজিৰ ভ্লগটো মই ইমানতে সমাপ্ত কৰিম ভ্লগটো কেনেকুৱা লাগিল মোক কমেণ্ট কৰি নিশ্চয় জনাব